বিজেপিৰ অমৃত কলহৰ বাবে কংগ্ৰেছত গৃহকলহ। প্ৰথমে তিনিজন কংগ্ৰেছ বিধায়ক অমৃত কলহ যাত্ৰালৈ যোৱাৰ খবৰ ওলাইছিল। ছয়গাঁৱৰ বিধায়ক ৰেকিবুদ্দিন আহমেদ, তিতাবৰৰ বিধায়ক ভাস্কৰ বৰুৱা আৰু উত্তৰ অভয়াপুৰীৰ বিধায়ক আব্দুল বাতেন খণ্ডকাৰ। আমাৰ কোনো কোনো নেতা বা আমাৰ জনপ্ৰতিনিধিয়ে, আমাৰ দলৰ জনপ্ৰতিনিধিয়ে কেইজন মানে দুইটাল মাৰি কাম কৰি আছে। তাৰপিছত নাম ওলাল গোলকগঞ্জৰ বিধায়ক আব্দুল সোহাব আনালী। কিন্তু ইয়াতেই শেষ নহ'ল। প্ৰকৃততে কিমানজন কংগ্ৰেছ বিধায়কে চৰকাৰৰ অমৃত কলহ যাত্ৰাত অংশগ্ৰহণ কৰিছিল? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দিলে সম্পূৰ্ণ তালিকা। মুঠ 10জনকৈ কংগ্ৰেছ বিধায়কে অংশগ্ৰহণ কৰিছিল চৰকাৰৰ অমৃত কলহ যাত্ৰাত। দুই নিলম্বিত বিধায়ক সিদ্দিক আহমেদ আৰু শশীকান্ত দাসসহ 10জন কংগ্ৰেছ বিধায়কে অংশ লৈছিল অমৃত কলহ যাত্ৰাত। এতিয়া কোনে কোনে অংশগ্ৰহণ কৰিছে মই আপোনালোকক কৈ দিছোঁ। বঙাইগাঁৱত আমাৰ আব্দুল বাতিন খণ্ডকাৰ, তেওঁ অংশগ্ৰহণ কৰিছে। কাছাৰত খলিল উদ্দিন মজুমদাৰ বুলি কংগ্ৰেছৰ বিধায়ক, তেওঁ অংশগ্ৰহণ কৰিছে এই অমৃত কলহ যাত্ৰাত। দৰঙত বসন্ত দাস ডাঙৰীয়াই অংশগ্ৰহণ কৰিছে। আমাৰ আব্দুল সুবহান আলী চৰকাৰ গোলকগঞ্জৰ বিধায়কে যোগদান কৰিছে। যোৰহাটত আপোনালোকে জানে যে আমাৰ ভাস্কৰ জ্যোতি বৰুৱা বিধায়ক, তেওঁ যোগদান কৰিছে। কামৰূপত আমাৰ ৰেকিবুদ্দিন আহমেদ ডাঙৰীয়াই যোগদান কৰিছে। কৰিমগঞ্জত কমলাক্ষ দেৱপুৰকাষ্ট ডাঙৰীয়াই অংশগ্ৰহণ কৰিছে। সিদ্দিক আহমেদে অংশগ্ৰহণ কৰিছে। নন্দিতা দাসে অংশগ্ৰহণ কৰিছে, বকুৰ বিধায়িকা। শশীকান্ত দাসে অংশগ্ৰহণ কৰিছে। গতিকে ইয়াততো বহুত কেইজন কংগ্ৰেছৰ MLA অংশগ্ৰহণ কৰিছে। বসন্ত দাস, কমলাক্ষ দেৱপুৰকাষ্ট, খলিল উদ্দিন আহমেদ, নন্দিতা দাস, ৰেকিবুদ্দিন আহমেদ, আব্দুল সুবহান, আব্দুল বাতেন, সকলে অংশগ্ৰহণ কৰিছে। আৰু এইটোতো ভাল কথা যে দেশৰ এটা ভাল কাম এটাত তেওঁলোকে অংশগ্ৰহণ কৰিছে। কংগ্ৰেছ বিধায়কে অমৃত কলহ যাত্ৰাত অংশ লোৱাক কেন্দ্ৰ কৰি কংগ্ৰেছৰ মাজত সৃষ্টি হৈছিল গৃহকলহ। ৰাণা গোস্বামীৰ নেতৃত্বত একাংশই দলৰ বিষয়ভাৱ এৰিবলৈ সাজু হৈছিল। দুইটাল মৰা মানে কি? ডেফিনেটলি আছে, মই সেইকাৰণে কৈছোঁ। এইটো মই কোৱা কথা নহয়, প্ৰচাৰ মাধ্যমে কোৱা কথা, আমি নিজে দেখি থকা কথা। দলৰ ডিচিপ্লিন ভংগ কৰি আছে কিছুমান, আমি দেখি আছোঁ। কিন্তু অমৃত কলহৰ দৰে এটা গৌৰৱ উজ্জ্বল অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ বাবে কি কাৰণত কংগ্ৰেছত বিতৰ্কৰ সৃষ্টি হৈছে তাক লৈ প্ৰশ্ন উত্থাপন কৰিলে মুখ্যমন্ত্ৰীয়ে, অমৃত কলহ যাত্ৰাক লৈ ৰাজনীতি কৰিব নালাগে, চৰকাৰী অনুষ্ঠানলৈ চৰকাৰে নিমন্ত্ৰণ কৰাৰ বাবেহে গৈছিল কংগ্ৰেছৰ বিধায়কসকল। সেয়েহে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ক'লে যে অদূৰ ভৱিষ্যতে কংগ্ৰেছৰ বিধায়কসকলক চৰকাৰী অনুষ্ঠানলৈ নিমন্ত্ৰণ দিব নে নিদিয়ে এই সন্দৰ্ভত ভূপেন বৰালৈ চিঠি লিখি তেওঁৰ মতামত বিচৰা হ'ব। ভূপেন বৰা ডাঙৰীয়াক এখন চিঠি লিখিব দিছোঁ পীযুষ হাজৰিকাক, যে ভৱিষ্যতে কংগ্ৰেছৰ বিধায়কক আমি মাতিম নে নামাতিম, কাৰণ এই ভাল ভাল কামত পলিটিক্স আনি দিয়ে। যদি তেওঁ লিখে মাতিব বুলি মাতিম, নামাতে বুলি যদি নামাতো। ভূপেন বৰাৰ উত্তৰ সাজু হৈ আছিল, চৰকাৰী অনুষ্ঠানলৈ কংগ্ৰেছৰ বিধায়কক নিমন্ত্ৰণ দিবই লাগিব। কিন্তু কলৈ যাব আৰু কলৈ নাযাব সেয়া বিধায়কে নিজে বিবেচনা কৰিব লাগিব। তেওঁ নিমন্ত্ৰণ কৰা প্ৰতিটো কাৰ্যসূচীত আমি যাব লাগিব নালাগে, সেইটো আমি চাব লাগিব। আমাকতো নিমন্ত্ৰণ কৰিব লাগিব চৰকাৰে, চৰকাৰে আমাৰ বিধায়কসকলক নিমন্ত্ৰণ কৰিবই আৰু কৰিব লাগিবই। কিন্তু কোনটোত আমি যাম আৰু কোনটোত আমি নাযাম, চৰকাৰী কাৰ্যসূচীত নিমন্ত্ৰণ চৰকাৰে কৰিবই লাগিব। কোনটোত যাব কোনটোত নাযাব বিধায়কসকলে সিদ্ধান্ত ল'ব, সব কথাতে যে যাব লাগিব, আমিতো 15 বছৰ শাসনত আছিলোঁ। বিজেপিত কংগ্ৰেছৰ কিমান এজেণ্ট আছে? সঘনাই এই প্ৰশ্নটো লৈ কংগ্ৰেছত চলি থাকে গৃহকলহ। এতিয়া কংগ্ৰেছৰ একাংশ নেতা কৰ্মীৰ অভিযোগ অনুসৰি অমৃত কলহ যাত্ৰাত অংশ লোৱা সকলো কংগ্ৰেছ বিধায়ক বিজেপিৰ এজেণ্ট নেকি? মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মতে কংগ্ৰেছৰ যদি 10গৰাকীকৈ বিধায়ক বিজেপিৰ এজেণ্টেই হয় তেনেহ'লে ৰাজীৱ ভৱন থকাৰ কোনো দৰকাৰেই নাই, ৰাজীৱ ভৱনত তলা ওলমাব লাগে। এতিয়া বসন্ত দাসে অংশগ্ৰহণ কৰিছে, নন্দিতা দাসে অংশগ্ৰহণ কৰিছে, খলিল উদ্দিন আহমেদে অংশগ্ৰহণ কৰিছে, ৰেকিবুদ্দিন আহমেদে কৰিছে, ভাস্কৰ জ্যোতি বৰুৱাই কৰিছে, কমলাক্ষ দেৱপুৰকাষ্টই কৰিছে। এতিয়া ইমান যদি বিজেপিৰ এজেণ্টেই আছে তেতিয়া কংগ্ৰেছ ৰাজীৱ ভৱনটো তলা মাৰি দিয়ক আকৌ, তাৰপিছত কিয় ৰাজীৱ ভৱন থাকিব লাগে? যদি এই সকলোবোৰ বিজেপিৰে এজেণ্ট, ৰাজীৱ ভৱনটো তলা এটা ওলমাই দিলেই হ'ল দেখোন। কেৱল কংগ্ৰেছৰে নহয় AIDFৰ 4গৰাকী বিধায়কে অংশগ্ৰহণ কৰিছিল অমৃত কলহ যাত্ৰাত।
UDFৰ বিধায়ক মুজিবুর রহমান ডাঙরিয়ায় অংশগ্রহণ করেছে, গৌরীপুরের বিধায়ক মিজানুর রহমানে যোগদান করেছে, গাঁত আমার ঢিঙর বিধায়ক আমিনুল ইসলামে অংশগ্রহণ করেছে, আমার সাউথ শালমারাত UDFৰ বিধায়ক আমিনুল ইসলামে অংশগ্রহণ করেছে। যি সময়ত অমৃত কলহ যাত্রায় রাজ্যজুড়ি খলকনের সৃষ্টি করেছে, সেই সময়ত সরকারের অমৃত কলহে এতিয়া বিষ ঢালিছে কংগ্রেস দলত। সরকারের অমৃত কলহ এতিয়া কংগ্রেসের বাবে হয়ে পড়েছে বিষ কলহ। ব্যুরো রিপোর্ট, নিউজ লাইভ।